পুনৰ উজলি লিতাখোলা স্থিত ব্লু পাইন ইংলিছ হাইস্কুল এশ শতাংশ উত্তীৰ্ণ হৈ অঞ্চললৈ গৌৰৱ কঢ়িয়াই আনিলে আজি ঘোষিত হোৱা হাইস্কুল শিক্ষান্ত পৰীক্ষাত হয়। প্ৰতি বছৰৰ দৰে এইবাৰো উজলিল ইটাখোলাৰ ব্লু পাইন ইংলিছ স্কুল। উক্ত বিদ্যালয়ৰ পৰা মুঠ 44% ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষাত অৱতীৰ্ণ হৈছিল আৰু প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে শিক্ষাৰ্থীৰে উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে। ইয়াৰে ডিষ্টিংচন 4 গৰাকী, ষ্টাৰ 5 গৰাকী, প্ৰথম বিভাগত 23 গৰাকী আৰু দ্বিতীয় বিভাগত মুঠ 12 গৰাকীয়ে ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ হয়। এই ঈৰ্ষণীয় ফলাফলত স্বাভাৱিকভাৱেই উৎফুল্লিত হৈছে ছাত্ৰ ছাত্ৰী, শিক্ষক শিক্ষয়িত্ৰীৰ লগতে অভিভাৱকসকল। জামুগুৰি হাটৰ পৰা ৰতুল হাজৰিকা, ৰিপৰ্ট অসম আদিত্য।